কম কথা আপা ও তুমি মালটি খাবো কেন না কোন মালটি মারুত মালটি গলা ক্লাসে হ্যালো গাইজ, তো কি খবর? খবর নিশ্চয় ভালে আছে আৰু মই ঠিকে আছো আপোনালোকৰ আশীৰ্বাদত। আজি কলেজৰ পাৰ্ট টু ভিডিঅ' লৈ আহিছো আৰু পাৰ্ট টু দেখিছে গজব বেজতি হে গাঁৱলীয়া লাড়ুক যাতে চহৰীয়া বনাই দিয়ে আৰু দেই লাইক কৰিব, কমেন্ট কৰিব আৰু ভাল লাগিলে শেয়াৰ কৰিব, সাবস্ক্রাইব কৰিব। এক লাখ হুংকালে হয় আৰু আমি পাৰ্টি খাবলৈ পাম। মস্ত জোক মাৰাৰে ইয়া হাসৰে হালকা ঢাস। ইয়াত কিয় চলিব? আমাৰ ফটো শ্বট চলি যাব। হেপী পুৰা পুৰা ভিডিঅ' তুমি মুখখন ধৰি দিবা। পইটো চাহি গ'ল ওপৰলে ফটো শ্বট কাৰণে। আজি আজি ভালকে চেহা দেখাইছে। বাহি বাহি তো এতিয়া চবে ভিডিঅ'ত ওলাবৰ কাৰণে চবে মাস্ক পিন্ধি লৈছে। এতিয়া এইখন এতিয়া শ্বৰ্ট ভাইৰেল হৈ গৈছে পুৰা। চবে ইয়াত ফটো মাৰি পেলাই ইনষ্টা ফেচবুক চবতে এখন আজিকালি দেখিবলৈ পোৱা যায় শ্বৰ্টখন বিল্ডিংটো। এতিয়া তাৰ ৰ'দ দিছে তো অলপ মই ডেকৰেশ্যন ধুনীয়া কৰিব লাগিব। তই চাকৰি পাই নহয় এনেকৈ আহিছ টাইম পাছ কৰি। তো আভি পাছ গে আমলোক আ মেইন হিৰো। রুকো জরা সবর করো। হিরো কা এন্টি হো গিয়া কলেজ পর। সমাজ রে সমাজ রে আপ সমাজ আমি আসো ভাই মারো মুঝে মারো মারো মুঝে মারো মারো নেই মজাক হো রা এক সেকেন্ড ইয়ার মজাক বলিয়া হলে ক্লাছ কৰিবলৈ আহিলো ক্লাছ কৰিম এতিয়া। তো লাজ লাগিছে আজি ভিডিঅ' কল লাজ লাগিছে। এই ল'ৰা ছোৱালী লাগিছে মই আজি প্ৰথম ক্লাছ কৰিছোঁ মানে এইকেইদিন নাই কৰা মই ক্লাছ আজি প্ৰথম কৰিছোঁ। আৰু এই চাইডে বহি আছে ছোৱালীবিলাক আৰু ৰোৱা আমাৰ এইকেইটাই মাত্ৰ তাৰপৰা আজি গাৰ্লফ্ৰেণ্ডক চাংগে খতম বাই বাই টাটা গুড বাই গয়া। এতিয়া আমি ক্লাছত বহি আছোঁ। তো আগত দেখিছে ছোৱালীখিনি দেখিছে আপোনালোকে আৰু জুম কৰি দেখাইছোঁ আপোনালোকক। আৰু এই ছাইডেও আছে ছোৱালী মানে আমাৰ যোনটো ছ'চিয়েল ডিপাৰ্টমেণ্টত ছোৱালী সংখ্যা বেছি হয় আৰু ল'ৰা সংখ্যা কম মানে নিচেই কম আৰু। কথা দিয়ে
ভিডিওটো কেনে পালে কমেণ্টত জনাব আৰু ভাল পালে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ' এইকেইদিন দিব পৰা নাই ভালদৰে কাৰণ কলেজ খুলি আছে অকল দেওবাৰে বন্ধ পাওঁ এইকেইদিন কলেজ মানে ভিডিঅ' দিব পৰা নাই আকৌ কলেজৰ ভিডিঅ' দি আছোঁ আজি এটা সৰু আপোনালোক পাৰ্ট টু আগৰ পাৰ্ট টু ওৱান দিনাই চোৱা ডেছক্ৰিপশ্যনত লিংক দি থৈছোঁ আপোনালোকে গৈ চাবগৈ যদি পাৰ্ট টু হয় তো বেলেগ এটা নতুন ভিডিঅ' ধামাকা ৰাইড আহি আছে আমাৰ নতুন ভিডিঅ' লগ পাম থকা বাবে জয় এখন খুব পায় মৰমবোৰ মোৰ বাঢ়িছে তোমালৈ আজি